হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ৰিদিম ফ্ৰী ষ্টাইল চিটি ৰাইডাৰ্ছ। আজিৰ ব্লগটো হাঁহি ফূৰ্তি কৰি আৰম্ভ কৰিব ওলাইছোঁ। জেগা এটা এক্সপ্ল'ৰ কৰিব ওলাইছোঁ য'ত জ্যোতিনগৰতে আছে, কৃষ্ণনগৰৰ ছাইডে আছে সেই জেগাটো। সেই জেগাটো আপোনালোকক তাতে যাই কিনে ধুনীয়াকৈ দেখাম। এটা মন্দিৰে হয় কিন্তু কোনো গুৱাহাটীত মানুহে গম নাপায়। সেই জেগাটো মই আজি আপোনালোকক ফাৰ্ষ্ট টাইম এক্সপ্ল'ৰ কৰিব ওলাইছোঁ। চ' মোৰ ব্লগটো আপোনালোকে আজিৰ ছানডে ব্লগটো আপোনালোকে চাব, হোপফুল আপোনালোকে এনজয় হ'ব আৰু যদি ভাল লাগে দেন শ্বেয়াৰ কৰি দিব মোৰ চেনেলটো। লেটছ কণ্টিনিউ দ্য ব্লগ টুডে, লেটছ গো। আজি ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ, লেটছ কণ্টিনিউ দ্য ব্লগ টুডে। আজি বলক বলক অলপ গানৰ লগত ফান হৈ যাব পুৰা চালিয়াকে। বাজি আছে গানৰ লগত একেলগে দি থাকিম, আজি চালিয়া কৰি আপোনালোকে শুনা পাই আছে। চ' এতিয়া জেগা এক্সপ্ল'ৰ কৰিব লগা হৈছে, ঘৰৰ ওচৰৰে জেগা হয়, সদায় হাঁহি ফূৰ্তি কৰি থাকিব লাগে, অলৱেজ এনজয়, কেতিয়াও ছেড হৈ নাথাকিবা গাইজ, সদায় ভালকৈ থাকিবা চবে। নতুন বছৰ হয়, এইটো বছৰ ভাবা হোপফুল চবৰে ভালে যাওক, পুৰা বঢ়িয়াকৈ যাওক, টেষ্ট নাই, ধুনীয়া ভিডিঅ' হ'ব, পুৰা চালিয়াকৈ ভিডিঅ' বনাই আছোঁ, তোমালোকৰ কাৰণে কৰি আছোঁ ভাই, মই বেলেগৰ কাৰণে কৰা নাই, মই নিজৰ কষ্টৰ কাৰণেও কৰোঁ, প্লাছ তোমালোককো হাঁহি ফূৰ্তি কৰাব বিচাৰোঁ। হাৰ হাল মে খুচি ৰাহ, চব আচ্ছা হ'বা। চলো এতিয়া পাই গ'লোঁ ডেষ্টিনেশ্যন কৃষ্ণনগৰ, লেটছ টাৰ্ণিং এণ্ড চেলিব্ৰেট। ৱেল দ্য বয়জ ডেকাষ্টৰ পাই গ'লোঁ, পূৰা এতিয়া মানে চানি বুলি ভাইটিটোক মিট আপ কৰি লওঁ। এইটো মোৰ পৰম মিত্ৰ সাবস্ক্রাইবার, ইয়া বহা। ওকে, এটা গৈ আছো ধুনীয়াকৈ একদম ওপৰৰ এডভেঞ্চাৰ কৰিবলৈ, এডভেঞ্চাৰ ৱৰ্ল্ড, পুৰা চালিয়াকৈ ভিডিঅ' বনাই থাকিম। Let's go! এতিয়া গৈ আছোঁ এতিয়া কৃষ্ণনগৰৰ ওপৰলৈ, পুৰা হাঁহি ফূৰ্তি কৰি পুৰা চালতে যাই থাকিম আৰু। শ্ল' ড্ৰাইভ বাট কিমান আৰু শ্ল', অলপ এডভেঞ্চাৰ্ছো কৰোঁ ৰ'বা। ডেষ্টিনেশ্যন এতিয়া ধুনীয়াকৈ যাই আছোঁ, পুৰা পালোঁ আৰু এতিয়া ৰেডিঅ' টাৱাৰ পালোঁ, লাইক দিছ, এইফালে চিধা চিধি যাই আছোঁ, এতিয়া ফেচ নাই,
ভিউ আছে, দেখো
then continue the day with Rhythm Freestyle City Rider. Then let's block the continue, man. What a cool tabal tour. Bye-bye.